আমাৰ সন্তানটোক আমি সৰুৰ পৰা ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগে বা ফেশ্বন বা ব্যক্তিত্বৰ কোনো সম্পৰ্ক আছে নেকি বা ব্যক্তিত্ব বিকাশ অকল ফেশ্বনৰ লগৰ কাৰণে বা ফেশ্বনৰ ক্ষেত্ৰতে জড়িত এনে নহয় ব্যক্তিত্ব বিকাশ আমি বিভিন্ন ক্ষেত্ৰৰ কাৰণে কৰাব লাগে বা গুৰুত্ব দিব লাগে আমি সৰুৰে পৰাই যদি আমি গুৰুত্ব দিওঁ ব্যক্তিত্ব বিকাশৰ কাৰণে তেতিয়াহ'লে হয়তো ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত মাকবিলাকৰ এটা চিন্তা কম হ'ব কাৰণ আমাৰ সন্তানক লৈ সদায় মাকবিলাক কনচিয়াছ হৈ থাকে যে পাৰ্চনেলিটি ডেভেলপমেণ্ট বা গ্ৰুমিং আমি কেনেকৈ কৰোঁ গতিকে আমি নিজৰ কাৰণে হওক বা আমাৰ সন্তানৰ কাৰণেই হওক আমি কেনেকৈ ব্যক্তিগত বিকাশৰ ক্ষেত্ৰত গুৰুত্ব দিম সেই বিষয়ে আমি কথা পাতিম আমাৰ লগত আছে ইভেণ্ট মেনেজমেণ্ট তথা গ্ৰুমিং এক্সপাৰ্ট মৃণালিনী দাস আৰু আছে লগতে প্ৰদেশ অধ্যক্ষা ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা ফাউণ্ডেশ্যনৰ সুৰক্ষা প্ৰদেশ অধ্যক্ষা নম্ৰতা শৰ্মা ডক্টৰ নম্ৰতা শৰ্মা আৰু এটা কথা জানিম যিহেতু ৰাজনীতিৰ পৰা আহি ফেশ্বন জগতৰ লগত কেনেকৈ জড়িত হ'ল নম্ৰতা শৰ্মা সেই বিষয়ে ক'ব আমি স্বাগতম জনাইছোঁ নম্ৰতা আৰু মৃণালিনীক এখন অপজিট ফিল্ড ৰাজনীতিৰ পৰা সমাজসেৱক সমাজসেৱাৰ পৰা এতিয়া ফেশ্বন জগতৰ লগত জড়িত হয় সাঙুৰ খাই পৰিছা গতিকে কেনেকৈ হ'ল কেনেকৈ আহি পেলাই সোমাই গ'ল ফেশ্বন জগত আচলতে সাংগঠনিক যিটো প্ৰক্ৰিয়া সেইটোতো বহুত বছৰৰ পৰা আছিলে 2010 মানৰ পৰা মই প্ৰায় ৰাজনীতিৰ লগত জড়িত হৈ আছিলোঁ বা ছ'চিয়েল কিন্তু ক্ৰমান্বয়ে দেখিছোঁ আমাৰ যিবিলাক আমি কাম কৰোঁ মহিলা সবলীকৰণেই হওক বা যিটো ৱমেন এণ্টাৰপ্ৰিনিয়ৰ বুলি কওঁ সেইটোত আমাৰ ক্ষেত্ৰত হৈছে মহিলা গতিকে মই এতিয়া বৰ্তমান যিটোৰ লগত জড়িত হৈ আহিছোঁ নাৰী শক্তি অসম গ্ৰুপ আৰু লগতে ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যন বৰ্তমান ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠনৰ ইউপিত আমাৰ মেইন হেড অফিচ আৰু ভাৰতবৰ্ষৰ প্ৰায় 14খন ষ্টেটত আমাৰ অফিচ আছে আৰু অসমতো মই এতিয়া প্ৰদেশ অধ্যক্ষা হৈ আছোঁ ইয়াতো বেচিকেলি মই যেতিয়া ইনভল্ভ হ'লোঁ মই দেখিলোঁ যে তেওঁলোকৰ মেইন মহিলাখিনি মানে আগবঢ়োৱাৰ ক্ষেত্ৰত যেনেকৈ সৰু সৰু ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰিছে বিভিন্ন দিল্লী মুম্বাইৰ পৰা আৰম্ভ কৰি তামিলনাডু তেওঁলোকে ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰিছে য'ত তেওঁলোকৰ মেইন মানে ফ'কাছটো ৰাখে যে মহিলাসকলে আৰ্থিকভাৱে কেনেকৈ সবল হ'ব পাৰে কাৰণ যদি মহিলা এগৰাকী আৰ্থিকভাৱে সবল হ'ব নোৱাৰে তেতিয়াহ'লে যিমানেই যি নকৰা মহিলাজনী আগবাঢ়িব নোৱাৰে মহিলা এগৰাকীৰ ক্ষেত্ৰত গতিকে সবলীকৰণৰ দিশত আৰু মই লাহে লাহে আমি কিছুমান বাহিৰৰ পৰা মই কিছুমান স্ক'প পালোঁ লাহে লাহে য'ত আমি ইভেণ্ট মেনেজমেণ্টটো কেনেকৈ কৰিব লাগে বা ইয়াতে আমি কেনেকৈ ইভেণ্ট এটা কৰি পেলাই বিভিন্ন ক্ষেত্ৰত বিভিন্ন সৰু সৰু জেগা গাঁৱত হওক বা বিভিন্ন গ্ৰাম্য অঞ্চলৰ পৰা আমি মহিলাখিনি একত্ৰিত কৰি তেওঁলোকক যাতে এটা প্লেটফৰ্ম দিব পাৰোঁ বা ইয়াৰ পৰা বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যাব পাৰি আৰু ফেশ্বন জগতৰ লগত জড়িত হোৱাৰ মেইন কথাটোৱে হৈছে যে এই ক্ষেত্ৰখনত মহিলাসকলে যিটো আমি মডেলিং জগতে হওক বা ফেশ্বনৰ বিভিন্ন গ্ৰুমিং এক্সপাৰ্ট এখেত বহি আছে গতিকে আমি তাতেও মহিলাখিনি এটা মানসিক বা বৌদ্ধিক বিকাশৰ ক্ষেত্ৰতো কিছুমান কাম কৰিব পৰা যায় বুলি মই অনুভৱ কৰিলোঁ আৰু তেনেকৈ আমি মই কেইবাটাও ইভেণ্ট কৰিছোঁ ইতিমধ্যে আৰু গোটেইখিনি ছাকচেছফুলি হৈ আহিছে আমি প্ৰথমতে দেখিলোঁ যে আমি বাহিৰৰ লগ কিছুমান ইণ্টাৰনেশ্যনেল লগ কিছুমান তেওঁলোকৰ বিভিন্ন অৰ্গেনাইজেশ্যন তেওঁলোকৰ লগত টাইআপ হ'লোঁ টাইআপ হৈ পেলাই আমি ইয়াতে কিছুমান ইণ্টাৰনেশ্যনেল বা নেশ্যনেল আমি এৱাৰ্ড চেৰিমনিয়ে হওক বা আমি মডেলিং শ্ব'বিলাকে হওক বা তেওঁলোকৰ বিভিন্ন ইভেণ্ট তো ইভেণ্টবিলাক কৰাৰ লগে লগে আমি কি হয় বহুত জেগাৰ বহুত মহিলা আমি হয়তো কোনেও চিনি নাপাইছিলোঁ তেওঁলোকক আমি এটা প্লেটফৰ্মত পাবলৈ সক্ষম হ'লোঁ আৰু লাহে লাহে আমি মানে সৰু কণমানি শিশুৰ পৰা প্ৰাপ্তবয়স্কলৈকে যিবিলাকে কণমানিখিনিকতো এতিয়া গ্ৰুমিঙৰ দৰকাৰ হ'ব তেখেতে কিছুমান কথা ক'ব টিপছ দিব আৰু লগতে আমি প্ৰাপ্তবয়স্ক যিখিনিয়ে হয়তো জীৱনটোত বহুত কাম কৰিছে কিন্তু তেওঁলোকে কোনো স্বীকৃতি পোৱা নাছিলে আৰু তেওঁলোকে সদায় অনুভৱ কৰে যে এটা মানুহ এগৰাকী মানুহে যেতিয়া কষ্ট কৰে তেওঁলোকৰ বেলেগ একো নহয় আৰ্থিকভাৱে সবলতাৰ লগতে স্বীকৃতিটোৰ বহুত মূল্য স্বীকৃতি নহ'লে মানুহে আৰু এটা কথা এতিয়া নাৰী সুৰক্ষা হওক বা মহিলা সুৰক্ষা হওক এই ক্ষেত্ৰত এতিয়া যিটো ফাউণ্ডেশ্যন বা সংগঠন যিটো আছে সেই ক্ষেত্ৰত জড়িত হ'ব কাৰণে বহুতো মহিলাই ফোন কৰে বা সোধে পাৰ্চনেলি ছ'চিয়েল মিডিয়াৰ জৰিয়তে সোধে যে কেনেকৈ আমি সোমাব পাৰিম কেনেকৈ আমি কৰিব পাৰিম কিবা এটা মহিলাসকলৰ কাৰণে কাৰণ বহুতো মহিলা এনেকুৱা আছে যি ভিক্টিম হৈ আছে আৰু বহুতো মহিলা আছে যিয়ে এতিয়াও সহায় কৰিব বিচাৰে বা ছ'চিয়েল ৱৰ্কে হওক কিবা এটা সমাজৰ কাৰণে কৰিব খোজে সেই মহিলাখিনিৰ কাৰণে কৰিব খোজে গতিকে তেওঁলোকেও যদি আগভাগ ল'ব খোজে বা এক্টিভ মেম্বাৰ হিচাপে যদি এই নাৰী শক্তি অসম হওক বা মহিলা সুৰক্ষা সংগঠনৰ লগতে হওক জড়িত হ'ব খোজে তেনেহ'লে কেনেকৈ যোগাযোগ কৰিব ক'ত আহিব কি কৰিব যোগাযোগ কৰিব হ'লে একচুৱেলি আমাৰ এতিয়া যিটো নাৰী শক্তি আছাম গ্ৰুপ হয় অকল অসমতে নহয় গোটেই ৱৰ্ল্ডত বিখ্যাত হৈ পৰিছে বিভিন্ন ক্ষেত্ৰত আমাৰ ফৰেইন কাণ্ট্ৰিৰো বহুত মানুহ তাতে আছে এতিয়া সেই গ্ৰুপটো ডেভেলপ হৈ হৈ এতিয়া মই আৰম্ভ কৰোঁতে দুই এজন মানুহ
মানুহ আছিলে, এতিয়া গৈ পেলাই 3,000-3,000 ক্ৰছ হৈছে। আৰু সেই গ্ৰুপটোত আপোনালোকে লাইক এটা কৰাৰ লগে লগে সেইটো ডাইৰেক্ট মোৰ লগত, মোৰ ফেচবুকৰ লগত লিংক আপ হয় আৰু তাৰ জৰিয়তে তেওঁলোকে মেছেজ কৰিব পাৰে। মেছেজত মই যিসকলে গ্ৰুপ আমাৰ লগত বিচাৰে আৰু লগতে মোৰ ফোন নম্বৰটো তেতিয়া শ্বেয়াৰ কৰি দিওঁ, কাৰণ ফোন নম্বৰটো ডাইৰেক্ট ফ'কাছ কৰিলে আমাৰ কিছুমান অসুবিধা হয়। বিভিন্ন এনেও কিছুমান মানুহৰ ফোন আহে, সেই ফোনৰ লগত জড়িত হৈ পেলাই মই তেওঁলোকৰ লগত কথা পাতিছোঁ ইতিমধ্যে বহুতৰ লগত। নাৰী শক্তি আছাম গ্ৰুপৰ জৰিয়তে তেওঁলোকে আহি পেলাই ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যনত জড়িত হ'ব পাৰিব। আৰু এতিয়ালৈকে বহুত মহিলাই আমাৰ লগত যোগদান কৰিছে আৰু অনাগত ভৱিষ্যতলৈ আপোনালোক সকলোলৈকে নিমন্ত্ৰণ থাকিলে আমাৰ লগত এতিয়া আপোনালোকে ইণ্টাৰনেটত চাৰ্চ কৰিলে পাব নাৰী শক্তি আছাম গ্ৰুপ। আৰু নাৰী শক্তি আছাম গ্ৰুপটো অসমৰ মহিলাসকলৰে সংগঠিত এটা সবল গ্ৰুপ হয় আৰু এই গ্ৰুপটোৰ জৰিয়তে আপোনালোকে মেছেজ কৰিব, তেতিয়াহ'লে ডাইৰেক্ট মই ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠনৰ বৰ্তমান অসমৰ প্ৰদেশ অধ্যক্ষা হৈ আছোঁ আৰু সেই মেছেজটো মোৰ তালৈকে আহিব, মোৰ লগত আপোনালোকে পোনপটীয়াভাৱে কথা পাতিব পাৰিব আৰু যোগদান কৰিব পাৰিব। যিসকলে বিচাৰে তেওঁলোকে যোগাযোগ কৰিব পাৰে বা যোগদান কৰিব পাৰে। এবাৰ মই আহিছোঁ ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত। এতিয়া মৃণালিনী দাস আমাৰ লগত আছে, ইভেণ্ট মেনেজমেণ্টৰ লগত বহু বছৰ ধৰি জড়িত আৰু এখন একাডেমী আছিলে, কি আছিলে, লিটল স্কাই একাডেমীখনৰ ওৱান অফ দ্য পাৰ্টনাৰ নহয় জানো, এজন পাৰ্টনাৰ হয়। তাত তিনিগৰাকী পাৰ্টনাৰ আছে। কি কৰা হয় তাত, এগৰাকী ব্যক্তিত্ব বিকাশৰ কাৰণে যিখিনি প্ৰয়োজনীয় আৰু স্পেচিয়েলি মডেলিংটো চাই, স্পেচিয়েলি মডেলিং থাকিব তাত, মেকআপৰ কাৰণে আমি ট্ৰেইনিং এটা ৰাখিছোঁ আৰু ফটোশ্বুট কিছুমান কৰোঁ বা ফটোগ্ৰাফী কোনোবাই যদি শিকিব বিচাৰিছে তেতিয়া আমাৰ লগত যোগাযোগ কৰিব পাৰে, শিকোৱাও হয় লগতে, শিকোৱাও হয় তাত। আৰু গোটেইখিনি আৰু মানে সৰু ল'ৰা ছোৱালীক মানে কেনেকৈ আমি লৈ যাম আগলৈ, তেওঁলোকে কেনেকৈ ব্যক্তিত্ব বিকাশটো কেনেকৈ কৰিব পাৰে, আমি সেইখিনিতে গুৰুত্ব বেছিকৈ দি আছোঁ। গতিকে এটা কথা, আজিকালি যে ল'ৰা ছোৱালীবিলাকৰ কাৰণে মাক বা দেউতাক চিন্তিত হয় এনেকুৱা নহয়, মহিলাসকলো আগবাঢ়ি আহিছে। বহুতো দেখা পাওঁ এতিয়া মহিলা যিসকলে আগতে মিছ আছিলে, আজিকালি মিছেছবিলাকো কিন্তু আগবাঢ়ি আহিছে। মিছেছৰ ক্ষেত্ৰত বহুতো এখন প্লেটফৰ্ম এবাৰ নিজে পাইছোঁ। এবাৰ আমাৰ এবাৰ যিটো ইভেণ্ট এবাৰ ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত হ'ব, 23 তাৰিখে হ'বলৈ গৈ আছে ইণ্টাৰনেশ্যনেল গ্ল'বেল ষ্টাৰ আইকন বিউটি পিজেন। ইয়াতে ট্ৰেডিশ্যনেল আৰু ফ্ৰেছ মানে আমাৰ ৱেষ্টাৰ্ণ দুয়োটা কালচাৰ সংমিশ্ৰণত হ'ব এই হেৰিটো ইভেণ্টটো। আৰু সঁচাকৈ মই বহুত ভাল লাগিছে, মিছতকৈ মিছেছ যিখিনি কেণ্ডিডেট মোৰ এতিয়া প্ৰায় 70+ কেণ্ডিডেট হৈছে, আধাখিনি বেছিখিনিয়ে মোৰ সৰহ সংখ্যাখিনি মিছেছ। আৰু ইমান ভাল লাগিছে, তেওঁলোকে মেক্সিমাম ফিলিপিনত জয়ী হৈ আহিছে, উইনাৰ হৈ আহিছে, কোনোবা বাহিৰৰ মানে ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকত তেওঁলোকে যোগদান কৰিছিলে, উইনাৰ হৈ আহিছে, শ্ৰীলংকাত উইনাৰ হৈ আহিছে। চ' আমি প্ৰাউড ফিল কৰোঁ যে অসমতে ইমান মানুহ প্ৰতিভা সোমাই আছে আৰু আগন্তুক পৰ্যায়ত আমাৰ পৰাও তেওঁলোকক যাতে আগুৱাই নিয়ে। যেতিয়া কি হয় মহিলাসকলৰ কথা, এতিয়া যেতিয়া সৰু থাকে, ছোৱালী থাকোঁতে পঢ়াৰ সময়ত পঢ়াৰ লগত ব্যস্ত হৈ থাকিবলগীয়া হয়, তাৰপিছত বিয়া হৈ যায়, গতিকে তেওঁলোকৰ যিখিনি মনৰ থাকে, কিছুমান এটা কিবা এটা কৰাৰ এটা হাবিয়াস থাকে বা ধুনীয়াকৈ থকাৰ হাবিয়াস বা কিবা এটা ফেশ্বন হওক মডেলিঙৰ লগত জড়িত কিছুমানৰ হয়তো থাকে, গতিকে সেই কৰিবৰ কাৰণে এখন প্লেটফৰ্ম, যিখিনি মনৰ কথা বা মনৰ যিখিনি হাবিয়াস, সেইখিনি হাবিয়াসখিনি পূৰণ কৰিবলৈ আজিকালি যথেষ্ট প্লেটফৰ্ম পাইছে মহিলাসকলে পাইছে আৰু এখন দিবলৈ এতিয়া যত্ন কৰি আছে নম্ৰতাই। অলৰেডি আহিছে বহুত বুলি কৈছে, বহুত আহিছে আৰু আছে, আৰু সেইখিনি গ্ৰুম আপ কৰাৰ দায়িত্ব হৈছে মৃণালিনী। এইবাৰ আমাৰ ইণ্টাৰনেশ্যনেল গ্ল'বেল ষ্টাৰ আইকনৰ গ্ৰুম আপৰ গোটেই দায়িত্বখিনি একচুৱেলি কোঅৰ্ডিনেটৰ বুলি ক'লে তেখেতক মৃণালিনী দাসকে এতিয়া মই গোটেইখিনি বস্তু তেখেতৰ ওপৰত দিয়া হৈছে। একচুৱেলি আমি ইভেণ্টবিলাকৰ মই ডাইৰেক্টৰ হৈ থাকোঁ মানে আমাৰ ওপৰৰ সেইখিনি চোৱা হয়, কিন্তু ভিতৰত সৰু সৰু বহুত কাম থাকে, যেনেকৈ গ্ৰুমিং এক্সপাৰ্টৰ পৰা কোঅৰ্ডিনেটৰৰ পৰা আমাৰ ডিজে মিউজিকৰ পৰা আৰম্ভ কৰি মেকআপ আৰ্টিষ্টৰ পৰা আৰম্ভ কৰি সৰু নহয় বহুত মানে জটিল হয় ইয়াত, সৰু যেনে মেকআপ আৰ্টিষ্ট বেলেগ লাগিলে, ডিজে বেলেগ লাগিলে, আপোনাৰ মানে বিভিন্ন ক্ষেত্ৰত ফটোগ্ৰাফাৰ বেলেগ লাগিলে, মানে গোটেই সাঙুৰি পেলাই গোটেই লৈ পেলাইহে এখন ফেশ্বন ৱৰ্ল্ড সৃষ্টি হয় য'ত আমি এটা প্লেটফৰ্ম দিবলৈ চেষ্টা কৰোঁ। চ' এইবাৰ মোৰ ইভেণ্টটোত কোঅৰ্ডিনেটৰ হৈ আছে মৃণালিনী দাস, তেখেতে গ্ৰুমিংখিনিও তেখেতে চাব আৰু গোটেইখিনি কোঅৰ্ডিনেশ্যনৰ তেখেতে দায়িত্ব লৈছে। কেতিয়াৰ পৰা জড়িত হৈ আছে মৃণালিনী, মানে কিমানটা শ্ব' এতিয়ালৈকে কৰা হৈছে? শ্ব' মই বহুতখিনি কৰিলোঁ আচলতে, মই প্ৰথমতে মোৰ নিজৰ কিছুমান লাইন আছিলে সেইটো কৰিছিলোঁ। মই ছোৱালী অৱস্থাৰ পৰাই মোৰ নিজা মানে মই পেইণ্টিং কৰোঁ আৰু মই ডিজাইনাৰ কামখিনি কৰিছিলোঁ, কষ্টিউম ডিজাইনাৰ বহুত কৰিছোঁ। ছোৱালী অৱস্থাত মই মানে বাহিৰতো গৈছোঁ, দিল্লীত কৰিছোঁ প্ৰগতি মৈদামত, নেশ্যনেল ইণ্টাৰনেশ্যনেল দুখন এক্সপ' মই কৰিছিলোঁ। তাৰপিছত মই আহিলোঁ মানে বিয়া হৈ গ'লোঁ, বিয়াৰ অকণমান খেল থাকিয়ে যায় ন, সেইখিনি মই ওলাব নোৱাৰিলোঁ, থাকি গ'লোঁ। মোৰ ছোৱালী এজনী আছে এতিয়া, তাই 9+ হৈছে এতিয়া। ছোৱালীজনীক দেখিলোঁ যে অকণমান ঘৰৰ পৰা ৰিলিফ পালোঁ,
তাৰপিছত কিছুমান কাম ঘৰতে কৰিলোঁ, কৰি কৰি শেষত মই ছোৱালীজনীক দেখিলোঁ তাইক এটা প্লেটফৰ্ম দিব লাগে। কাৰণ মই বিচাৰোঁ যে মই যেনেকৈ আছিলোঁ মোৰ ছোৱালীজনীকো মই আগবঢ়াই লৈ যাব বিচাৰিছোঁ। অকল এনেকুৱা নহয় যে মই সকলো গতিকে নিজৰ ছোৱালীজনীক এখন প্লেটফৰ্ম দিবলৈ এতিয়া বাকীখিনি ল'ৰা ছোৱালীৰ কাৰণেও এখন মানে প্লেটফৰ্ম দিবলৈ যত্ন কৰি আছে, নহয় জানো? ঠিক আছে, আমি কথা পাতিম বা ব্যক্তিত্ব বিকাশৰ কাৰণে কি কৰিব কি টিপছ দিব সেয়া আমি শুনিম, কিন্তু তাৰ আগতে ল'ব লাগিব এটা সৰু বিৰতি। আৰু ব্যক্তিত্ব বিকাশ আমাৰ লগত আছে মৃণালিনী দাস আৰু নম্ৰতা শৰ্মা। আমি পুনৰ ঘূৰি আহিছোঁ আৰু আমি কথা পাতি আছিলোঁ যে ফেশ্বন জগতৰ কথা কেনেকৈ সাঙুৰ খালে নম্ৰতা শৰ্মা, আৰু ইতিমধ্যে কৈছে আৰু এটা কথা কি ভাল হৈছে, সাধাৰণতে এই যিখন ফেশ্বন জগতত বহুতো কিছুমান কণ্ট্ৰভাৰ্চি থাকে বা মহিলাসকল ওলাই আহিলে এনেকুৱা লাগে মাকে যেতিয়া ছোৱালীজনীক পঠিয়াব যেন কিবা ছেফ নহয়, আজিকালি সেনেকুৱা ধাৰণা বহুত কম। তথাপিতো এতিয়া যিহেতু নম্ৰতাই কৰি আছে, নম্ৰতাই অলৰেডি নাৰী শক্তি মহিলা সুৰক্ষা মানে অলৰেডি নাৰী সুৰক্ষাৰ লগতে জড়িত, গতিকে তুমি যেতিয়া এইখন ফেশ্বন শ্ব' কৰিবলৈ আহিছা তাত চাগে মহিলাসকল আৰু সুৰক্ষিত মানে ভাবিছে যে একচুৱেলি ইভেন যিটো আমাৰ ডাইৰেক্টৰৰ যিটো হেৰি লিষ্ট চাবলৈ গ'লে অসমতো বেছিভাগ পুৰুষেই আছে, মহিলা ডাইৰেক্টৰ বহুত কমেই সকলো ক্ষেত্ৰতে। মই যেতিয়াৰ পৰা ইভেন্ট ডাইৰেক্টৰ হিচাপে যেতিয়া ইভেণ্টবিলাক কৰিবলৈ ধৰিলোঁ অহৰহভাৱে মহিলা আহিছে আৰু গ্ৰুপটোত আছে আমাৰ মহিলা, মই যিটো নাৰী শক্তি আছাম গ্ৰুপ কথা ক'লোৱে তাতে যথেষ্ট সংখ্যক মহিলাখিনি আছে, মহিলাখিনিয়ে ছেফ অনুভৱ কৰে আৰু লগতে তেওঁলোকে এইটো জানে যে মানে তেখেতে প্ৰটেকশ্যনটো হয়তো দিব পাৰিব, কাৰণ সেইখিনি মোৰ আগৰ পৰাই আছিলে যে এনেও মই অকণমান ভাইনে বেছি ভাল পাওঁ আৰু সেইবিলাক হুলস্থুল, যদি তেনেকুৱা ধৰণৰ কিবা প্ৰব্লেম হয় তেতিয়া মই সদায় আগবাঢ়ো আৰু সেইখিনি মানসিকভাৱে আগৰ পৰাই খুব ষ্ট্ৰং হয়, গতিকে মহিলাখিনিও যথেষ্ট সুৰক্ষিত অনুভৱ কৰে, যথেষ্টখিনি আছে। এতিয়া তাৰ ভিতৰত কোনোবাই যদি ভাল নাপায় বা পায় সেইটো নাজানো, কিন্তু মোৰ অনুভৱ হৈছে যেতিয়ালৈকে মই কাম কৰি আছো মহিলাখিনি মোৰ লগত যিখিনি সাঙুৰ খাই আছে তেওঁলোক সুৰক্ষিত অনুভৱ কৰোঁ, কাৰণ তেওঁলোকে যিহেতু বহুত সমস্যা হৈছে মহিলা সবলীকৰণৰ লগত আগৰ পৰা জড়িত হৈ আছে আৰু আমাৰ মহিলাসকলে কেতিয়াবা কি হয় বহুত কথা তেওঁলোকে লাজ কৰে বা ভয় কৰে, বহুত ভায়লেঞ্চ তেওঁলোকে ঘৰতো বহুত ধৰণৰ প্ৰব্লেম ফেচ কৰিব লগা হয়, বাহিৰতো হয়, সেই প্ৰব্লেমখিনি তেওঁলোকে অলৰেডি আগৰ পৰাই মোক ইনফৰ্ম কৰে, যিমানখিনি পাৰোঁ আমি দায়িত্ব লওঁ সেইখিনি যিহেতু আমাৰ ফাউণ্ডেশ্যনৰ ফালৰ পৰা। আৰু লগতে এইটোৱে কথা হৈছে যে আমি মহিলাখিনি কেতিয়া হ'ব এতিয়া যিটো আমাৰ তেইছ তাৰিখে আমাৰ ইভেণ্টটো আছে আৰু 23 তাৰিখে আমি সকলোকে নিমন্ত্ৰণ জনাইছোঁ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীলৈ। আৰু লগতে কথাটো হৈছে যে সেইটোৱে যে ডাইৰেক্টৰৰ লেভেলত মহিলা থাকিলে অলপ সুবিধা হয় মহিলাখিনিৰ কাৰণে। এতিয়া আমি আহিছোঁ ব্যক্তিত্ব বিকাশ, এতিয়া যদি আমি সন্তানৰ ব্যক্তিত্ব বিকাশৰ কাৰণে আমি চিন্তা সকলো প্ৰত্যেকগৰাকী মাকে কৰে আৰু যাৰ কাৰণে আজি তুমি নিজে এইটো লাইনত জড়িত হৈ পৰিলা যে নিজৰ ছোৱালীজনীক কেনেকৈ উলিয়াই আনিব পাৰি বা তাইৰ কাৰণে কি কৰিব পাৰি আৰু তাৰ লগে লগে এতিয়া বাকীখিনি ল'ৰা ছোৱালীৰ কাৰণে, গতিকে কি কৰিব লাগে কেনেকৈ আগবাঢ়িব? আচলতে কি হয় যেতিয়া চাব লাগিব মানে ল'ৰা ছোৱালীখিনিক আমি সৰুৰ পৰাই লৈ যাব লাগিব, এনেকুৱা নহয় যে সিহঁতক ঘৰৰ ভিতৰত আবদ্ধ কৰে, বহুত কম্পিটিশ্যন ওলাইছে, এনেকুৱা নহয় যে এটাই কম্পিটিশ্যন হৈছে, কম্পিটিশ্যনৰ যুগ এইটো। এতিয়া প্ৰথমতে বাচ্ছাটোক চাব লাগিব যে সি ঘৰত ঠিকে আছে কিন্তু বাহিৰত গৈ পোৱাৰ লগে লগে সেইবিলাক মানে একো ক'ব নোৱাৰে, সি ঘৰত ঠিকে কৰিছে কিন্তু বাহিৰত একদম চাইলেণ্ট হৈ থাকে, গতিকে আমি মই ভাবোঁ মানে সেইখিনি আমি গাৰ্জেনখিনি গুৰুত্ব দিব লাগে বা ল'ৰা ছোৱালীখিনিক ওচৰতে তেনেকুৱা পাব্লিক প্লেচত তাক লৈ যাওক, কিবা এটা কম্পিটিশ্যন হৈছে সৰু হওক ডাঙৰ হওক সেইটো চাব নালাগে, সেয়া কম্পিটিশ্যনটোত যোগদান কৰিব দিব লাগে, তেতিয়া সি মানে গম পাব যে তাৰ সাহসটো আহিব যে মই কেনেকৈ আগবাঢ়ি যাম, প্ৰত্যেকটো দিশতে সি আগবঢ়াই নিয়ক। যেনেকৈ মই আজি মোৰ ছোৱালীজনী এনেকুৱা নহয় যে তাই অকল মডেলিং কৰে, মোৰ ছোৱালীজনী মই প্ৰত্যেকটো ঠাইতে আগবঢ়াই লৈ গৈছোঁ, ক'ব নোৱাৰোঁ ভৱিষ্যতত তাই কি হ'ব সেইটো জানো কিন্তু মানে তাৰ আগতে তাইৰ প্লেটফৰ্ম এটা দিব লাগিব, প্লাছ তাইৰ যিটো ভয় আছিলে বা লাজ কৰিছিলে সেইখিনি যাতে তাই নকৰে, সেইটো কাৰণে তাইক মই এতিয়া যোৱা বছৰ ৰিচেণ্ট মই তাইক লৈ নিজে গৈছিলোঁ, তাই এৰবিক্স কৰে, এৰবিক্সৰ মানে তাই নেশ্যনেল প্লেটফৰ্ম এটা পাইছিলে, সেই প্লেটফৰ্মৰ নেশ্যনেল লেভেলত তাইক মই এৰবিক্স কৰিবলৈ লৈ গ'লোঁ পুনেত, গতিকে মই তাইৰ লগত বহুতখিনি কষ্ট কৰিছোঁ। আৰু এনেকুৱা নহয় যে আজিকালি আমাৰ মাক গাৰ্জেনখিনি ল'ৰা ছোৱালীৰ লগত অকণমান লাগিব লাগে, এনে কোনোবাই হয়তো টাইম পোৱা নাই, চাকৰি কৰিছে বা তেনেকৈ ধৰ ওলাই গৈছে ল'ৰা ছোৱালীখিনি ঘৰৰ ভিতৰত থৈ গৈছে, গতিকে তেওঁলোকৰ কাৰণে এটা দিন সময় ওলাওক, তেওঁলোকে এনেকুৱা ভাল কোনোবা ধৰ এক্সপাৰ্ট আছে তাত তেওঁলোকে দি দিয়ক এঘণ্টা, বহুতখিনি একাডেমি ওলাইছে, এনেকুৱা নহয় যে অসমত নাই, অকল গুৱাহাটীয়ে মই কথা কোৱা নাই, অসমত তেনেকুৱা বহুত ঠাইতে আছে সেইবিলাক হৈছে, গতিকে তেওঁলোকে সেই ল'ৰা ছোৱালীখিনি তাত লৈ যাওক, এক্সপাৰ্টক দি দিয়ক, এক্সপাৰ্টে তেওঁলোকে সেইখিনি লৈ ল'ব ন যে বাচ্চা, তেতিয়াহ'লে কি হ'ব বাচ্চাখিনি নিজে নিজে পাৰ্চনেল গ্ৰুমিংখিনি কৰাব পাৰিব বা তেওঁ কেনেকৈ তাই কি টাইপ তেওঁ আছে
সেইটোত তেওঁলোকে ওলাই দিব পাৰিব যে আপোনাৰ বাচ্চাটো হয়তো মডেলিং লাইনত গৈছে, কোনোবা হয়তো নাচ গানত গৈছে, তেনেকৈ গোটেইখিনি ওলাই পৰে ন। আৰু প্লেটফৰ্মখিনি গাৰ্জেনে দিব লাগিব, ক'ৰবাত আজি সৰু সুৰা হৈছে বা ওচৰতে এখন কিবা হৈছে ফাংচন, সেইখিনিত গৈ পেলাই তাত যোগদান কৰিব দিলে তাত অকণমান ভয়টো কমিব ন, তেতিয়া বাচ্চাটো কি হ'ব আপোনাৰ আগবাঢ়ি গৈ থাকিব। আজি মোৰ নিজৰ ছোৱালীজনীৰ ক্ষেত্ৰতে মই তেনেকেই কৰিছোঁ, প্ৰথমতে তাইক মই ওলাই দিলোঁ, এতিয়া তাই যিমানখিনি শ্ব' কৰিছে অসমত কৰিছে, এতিয়া নেশ্যনেল লেভেলতো তাই কৰিলে, এতিয়া সেইকাৰণে তাইক লৈ মই নিজকে নিজে হেপী হৈছোঁ। গতিকে ময়ো বিচাৰোঁ মোৰ নিচিনা গোটেই মহিলাখিনি ওলাই আহক, নিজৰ ল'ৰা ছোৱালীক কেয়াৰ লওক, অকল কামক চাই থাকিলে নহ'ব। কিছুমান আছে যে কাৰণ কি মই কেনেকুৱা আছিলোঁ মই নিজেও জানো, মোৰ সৰুৰ পৰাই মোৰ এইটো এটা ৰাপ আছিলে আৰু মোৰ মায়ে মোক বহুতখিনি হেল্প কৰিছে, গতিকে মই আজি আপোনাৰ শ্ব'ৰ মানে সহায়ত মোৰ মাক মই বহুত বহুত ধন্যবাদ জনাইছোঁ, কাৰণ মাৰ কাৰণে আজি মই ইমানখিনি প্লেটফৰ্ম এটা পাইছোঁ। আৰু এনেকুৱা নহয় যে মোৰ মায়ে মোক একো কৰা নাই, মোৰ কাৰণে মায়ে যথেষ্ট কৰিছিলে, কাৰণ তেতিয়া দিনত মোৰ মায়ে মানে মোক ইমান ছাপৰ্ট কৰিলে, এতিয়াও মোক কৰে, এতিয়াও মোক ইভেন তেওঁ কৈ থাকে যে তুমি যিখিনি কৰিছিলা বা যিখিনি কৰিব নোৱাৰিলে তেওঁ ছোৱালীজনীৰ কৰা কৰা, তেনেকে মোৰ নিচিনা গোটেই মহিলাখিনি ওলাই আহক, নিজৰ ল'ৰা ছোৱালীক আগবঢ়াই, অকল ছোৱালী বুলি নহয় ল'ৰাখিনিকো তেওঁলোকে ল'ব পাৰে গোটেইখিনি, এতিয়া এইখিনি আছে ন, এতিয়া সুবিধাখিনি পাইছে, যত্ন ল'ব লাগে, সৰুৰ পৰাই যত্নটো ল'ব লাগিব। আৰু যিসকলে সৰুতে নাপালে সেই স্কোপটো পাই এতিয়া এখন প্লেটফৰ্ম দিবলৈ, সেইখন প্লেটফৰ্ম দিয়াৰ কাৰণে বা আছে, গতিকে তেওঁৰ তাত পাৰিব। এতিয়া ধৰ মোৰ যেনে মোৰো ইচ্ছা আছিলে যে মডেলিং, কিন্তু তেতিয়াৰ সময়ত এইটো অকণমান কমকৈ আছিলে, সেইটোৰ কাৰণে মোৰ ছোৱালীজনীক দেখিলোঁ গতিকে কম আছিলে, মানুহে বহুতখিনি কৈছিলে স্কোপটো কম আছিল ন, এতিয়া সেইখিনি স্কোপ গোটেইখিনিয়ে পাইছে, সেইটো কাৰণে মই ভাবোঁ যে তেওঁলোকে স্কোপটো ল'ব লাগে। মই একচুৱেলি মানে সৰুতে সৰু জন্ম জেগাত মই এখন সৰু সৰু জেগাত জন্ম হৈছিলোঁ আৰু তাতে ডাঙৰ হৈছে, মই হাই ছেকেণ্ডেৰীলৈ পঢ়িছোঁ, কোনো মানে সেই তাতে আমি মানে আমাৰ যিখিনি ডেভেলপ কৰিব পৰা নাই, যিখিনি আমাৰ স্কোপ নাছিলে, মানে মোৰ বিয়াৰ পিছত মই মোৰ হাজবেণ্ডে কোনো ধৰণে তেওঁলোকে মানে অসুবিধা নিদিছিলে, মই যি মন যায় তাকে, মই যিখিনি মই বিয়াৰ আগতে কৰিব পৰা নাছিলোঁ মোৰ সপোন মানে চব পূৰা কৰিছোঁ মই বিয়াৰ পিছত। আৰু একচুৱেলি সেইটো ছাপৰ্টো লাগিব, ঘৰৰ ছাপৰ্টো লাগিব মোৰ, মানে যিকোনো ক্ষেত্ৰত মই ফেশ্বনতো মোৰ ইচ্ছা আছিলে, মই তেতিয়া ফেশ্বন ডিজাইনিং শিকিব বিচাৰিছিলোঁ, তেতিয়া মোৰ বাধা আছিলে বহুত বাধা, আৰু বিয়াৰ পিছত মোৰ মানে যিমান সপোন আছিলে মই চব পূৰণ কৰিছোঁ, মই মানে আজি নিজে হেপী যে মানে এনেকুৱা ক্ষেত্ৰ নাই য'ত মই নাই, তাৰমানে মই সাহিত্যৰ ক্ষেত্ৰত কাম কৰিছোঁ, মই ৰাজনীতিত কাম কৰিছোঁ, আজি মই ফেশ্বন জগতৰ যিমান নামী দামী যিমান ডিজাইনাৰ আছে চবৰ লগত কাম কৰিছোঁ, এই ইণ্ডাষ্ট্ৰিটোৰ লগত এটা জড়িত হ'ব পাৰিছোঁ, যিমানখিনি মোৰ ইচ্ছা আছিলে মই আজি সকলো সপোন পূৰা কৰিছোঁ। আৰু আগলৈ আশা কৰোঁ যদি ভগৱানৰ কৃপা আৰু আপোনালোকৰ যদি কৃপা থাকে মই আনকো আগুৱাই লৈ যাম, যিখিনি মই সুবিধা পোৱা নাছিলোঁ আন 10 জনক মই আগুৱাই লৈ যাব বিচাৰিছোঁ, আৰু মহিলাসকলৰ কাৰণে সদায় মই আছোঁ, সদায় তেওঁলোকৰ ক্ষেত্ৰত মই আগবঢ়াই নিবলৈ যিমান পাৰোঁ মই চেষ্টা কৰিম, মোৰ সংগঠনে আৰু মোৰ টীমে সদায় ছাপৰ্ট কৰিব, লগতে প্ৰিয়ংকা আছে, প্ৰিয়ংকা একচুৱেলি মোৰ লগত সদায় জড়িত হৈ থাকে, গতিকে তেখেতকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মনৰ কথাখিনি ক'ব দিয়াৰ কাৰণে। আৰু এটা যেতিয়া মহিলাসকলৰ কাৰণে কাম কৰিবলৈ বা কাৰণ এতিয়াও মহিলা আছে বহুত আগবাঢ়ি আহিছে, এতিয়া বহুত উন্নতি হৈছে বুলি ক'ব পাৰি মহিলাসকলৰ, যে কয় আজিকালি অৰ্ধ আকাশ নহয় সকলো ক্ষেত্ৰতে আগবাঢ়ি আহিছে, গতিকে কিন্তু তথাপিতো তাৰ মাজতো কিন্তু এতিয়াও এনে মহিলা আছে যে বিয়াৰ আগতে বহুত এক্টিভ থাকে কিন্তু বিয়াৰ পিছত তেওঁলোকে কৰিব নোৱাৰে, বহুত বাধা, তাৰ মাজত 10% দেখিছো বহুত যেনেকে মিনানিনী ছোৱালীও আগুৱাই নিছে, নিজেও আগুৱাই গৈছে, হয়তো তাৰ মাজতো তেওঁলোক যদি ওলাই আহিব খুজিছে, যদি যোগাযোগ কৰিব বিচাৰে তেনেহ'লে যোগাযোগ কৰিব পাৰে, ডক্টৰ নম্ৰতা শৰ্মা আছে, সদায় মহিলাসকলক এখন প্লেটফৰ্ম দিয়াৰ বাবে সাজু আছে, গতিকে যোগাযোগ কৰিব পাৰে বা অকম অলপ সময় যদি নিজৰ মাজত কটাবলৈ পাই ভাল লাগে, এনেও যদি ওলাই আহে নহয় জানো সংগঠনটোৰ লগত অকণমান, এই কামবিলাকৰ বাহিৰতো কিছুমান ভাল লগা সময় হয় যিবিলাকৰ কাৰণে তেওঁলোকে সময় স্পেণ্ড কৰিব পাৰিব। বহুত বহুত ভাল লাগিলে মৃণালিনী আৰু নম্ৰতা, আমি কথা পাতিলোঁ ভাল লাগিলে, আৰু এতিয়া ধন্যবাদ দিব লাগিব, ধন্যবাদ বিদায় লোৱাৰ, ইয়াৰ লগে লগে আমি সময় হৈছে বিদায় লোৱাৰ, গতিকে বিদায় লৈছোঁ, নমস্কাৰ।